নমস্কাৰ বন্ধু-বান্ধৱীসকল, ভিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, বৰ্তমান এই সময়ছোৱাত ছাগলীক ভেকচিনেশ্যন কৰিব পাৰি নে নোৱাৰি, সেই বিষয়টোৰ ওপৰতে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকক অকণমান জনাম। বন্ধুসকল, ছাগলীক ভেকচিন নকৰাৰ ফলতে আমাৰ বহুতো ফাৰ্মত কিছু ক্ষতি হোৱা দেখা যায়। আচলতে বন্ধুসকল, ছাগলীক সময়মতে ভেকচিনেশ্যন নকৰাৰ ফলতে আজি কিছুদিন আগতে ছাগলীৰ বিশেষকৈ বসন্ত বেমাৰে দেখা দি বহুতো ফাৰ্মত বহুতো ছাগলীৰ মৃত্যুমুখত পৰিছে আৰু বহুতো ফাৰ্মাৰৰ বহুতো লছ হৈছে। গতিকে আমি সময়মতে যদি নিয়মিতভাৱে আমি সেই ভেকচিনেশ্যনখিনি ছাগলীক কৰি থাকোঁ, তেতিয়া আমি এনেকুৱা লছৰ সন্মুখীন হ'ব নালাগে। কিন্তু সেইটো কৰিবলৈ আমি সময়মতে ভেকচিনেশ্যন কৰিবলৈ আমি কথাখিনি ভালকৈ জানিব লাগিব, কোন সময়ত ছাগলীক ভেকচিনেশ্যন কৰিব পাৰি বা কোন সময়ত কৰিব নোৱাৰি। এতিয়া চাওক, এতিয়া যিটো ছিজন আহি আছে, ধৰক এতিয়া বৰ্তমান মাঘ মাহ শেষ হওঁ কিন্তু ফাগুনৰ লাষ্টত আৰু চ'ত মাহৰ সময়খিনিতে কি হয়, ছাগলীৰ FMD বেমাৰে বিশেষকৈ দেখা দিয়ে আৰু PPR হওক বা ইটি বেমাৰ হওক, এইবিলাকো লাহে লাহে দেখা দিব। আচলতে ইটি বেমাৰটোৱে বেছিকৈ বাৰিষাৰ সময়ত দেখা দিয়ে, কিন্তু যিটো FMD বেমাৰ, সেই বেমাৰটোৱে দেখা দিব ঠিক আৰু প্ৰায় 1.5 মাহ 2 মাহৰ ভিতৰতে। গতিকে যিসকলে বৰ্তমানলৈকে ছাগলীক ভেকচিনেশ্যন কৰা নাই, সেইসকলে ছাগলীক নিয়মিতভাৱে ভেকচিনেশ্যন কৰিব লাগে। আৰু এটা কথা, যিসকলে নেকি দুজনী ছাগলী কোনোবাই চহতে পুহিছে, তেওঁলোকৰ কথাটো অলপ বেলেগ। যিসকলে নেকি ছাগলী পালন কৰি নিজৰ জীৱিকা উলিয়াম বুলি ভাবিছে বা ছাগলী ফাৰ্ম এখন কৰি আগবাঢ়ি যাম বুলি ভাবিছে, সেইসকলে কিন্তু নিয়মিতভাৱে ছাগলীক ভেকচিনেশ্যন কৰাটো খুবেই দৰকাৰ। তেতিয়াহে ছাগলীখিনি ছেভ হৈ থাকিব। গতিকে এই ভিডিঅ'টোত মই এটা কথা আপোনালোকক জনাব বিচাৰিছোঁ, আৰু বহুতে এই কথাটো সুধিও আছিলে যে ছাগলীক এই সময়ত ভেকচিনেশ্যন কৰিব পাৰি নে নোৱাৰি, বা কোনো বন্ধুৱে সোধে ছাগলীক কোন সময়ত ভেকচিন কৰিব লাগে। আচলতে বন্ধুসকল, মই ইমান দিনে যি কৰি আহিছোঁ আৰু জনামতে ছাগলীক ভেকচিনেশ্যন কৰাৰ কোনো ছিজন নাথাকে। ঠাণ্ডাই হওক, গৰমেই হওক, বাৰিষা হওক, খৰালি হওক, তেনেকুৱা কোনো ছিজন নাথাকে। আপুনি যিকোনো সময়ত ছাগলীক ভেকচিনেশ্যন কৰিব পাৰে। মাথো জানি ল'ব কোনটো প্ৰেগনেঞ্চি ছেভ হয় আৰু কোনটো নহয়। এনেও মই ইয়াতে শ্বৰ্টকৈ কৈ দিছোঁ যে ইটি ভেকচিনটো প্ৰেগনেঞ্চি ছেভ হয়, বাকীকেইটা কিন্তু প্ৰেগনেঞ্চি ছেভ নহয়। কিন্তু ইয়াৰ বিষয়ে খুব ধুনীয়াকৈ মোৰ চেনেলত ভিডিঅ' দিয়া আছে, কিমান বয়সত কৰিব লাগে বা কোনটো আগত কৰিব লাগে, কোনটো পাছত কৰিব লাগে। যিসকলে মানে সেই ভিডিঅ'বিলাক চোৱা নাই, সেইসকলে যদি জানিব বিচাৰে, সেই ভিডিঅ'বিলাক চাই পেলাই আপোনালোকে সেইখিনি কথা জানিব পাৰিব। মাথো এটা কথা জানি লওক, আপোনালোকে ছাগলীৰ ভেকচিনেশ্যন কৰাৰ কোনো ছিজন নাথাকে। নিজৰ ছাগলীখিনি ছেভ হৈ থাকিবৰ কাৰণে আপোনালোকে যিকোনো ছিজনত ভেকচিনেশ্যন কৰিব পাৰে। গতিকে আপোনালোকে যিসকলে নেকি বৰ্তমানলৈকে FMD হওক বা PPR হওক বা ইটি হওক, এইবোৰ ভেকচিন বৰ্তমানলৈকে যদি আপোনালোকে কৰা নাই, তেতিয়াহ'লে সেই ভেকচিনবোৰ কৰি নিজৰ ছাগলীখিনি ছেভ কৰি ৰাখক আৰু আগুৱাই যাওক। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ। পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।